আজির ভিডিওটো আপোনালোকৰ বাবে বহুতে বেছি গুৰুত্বপূৰ্ণ গুৰুত্বপূৰ্ণ মানে আপোনালোকৰ বাবে বহুতে এটা বেছি ভাল খবৰ হয় মাননীয় মুখ্যমন্ত্রী মহোদয় এটা ডাঙৰ ঘোষণা যেটো আপোনালোকে গমে পাইছিলে অসমৰ যুৱক যুৱতীসকলক 2 লাখ টকা কৈ দিয়া কথা আছিল আৰু হেই 2 লাখ টকা আপোনালোকে কেতিয়াৰ পৰা দিব কেতিয়া কিখিনি কৰিব লাগিব আপোনালোকে নথিপত্ৰ কি লাগিব কোন সকলে টকা কিমান কৈ পাব এই সকলোখিনি কথা অৰ্থাৎ আপোনালোকৰ ৰেজিষ্ট্ৰেচনৰ তাৰিখ ঘোষণা কৰা হ'ল আপোনালোকৰ বাবে বহুত এটা বেছি ভাল খবৰ এই ভিডিঅটোত এই সকলোখিনি কথা আপোনালোকক জনাবলৈ গৈ আছোঁ আপোনালোকে ভিডিঅটো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাওক আৰু এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম যদি মোৰ চেনেলটোলৈ আপোনালোকে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্রাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থব যাতে নতুন এনেধৰণৰ আপডেট আহি থাকিলে আপোনালোকে যাতে মই ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় এতিয়া পোনপ্ৰথমে মাননীয় মুখ্যমন্ত্রী মহোদয়ে কেনেদৰে কোনখিনি কথা কৈছিলে আপোনালোকৰ ৰেজিষ্ট্ৰেচন কেতিয়া পৰা হ'ব বা আপোনালোকে কোন সময়ক কোনখিনি কেনেদৰে দিয়া হ'ব আপোনালোকে সেই সকলোখিনি ভালদৰে শুনক আৰু আপোনালোকে সেইখিনি জানি লওক যিহেতু 23 তাৰিখ আপোনালোকৰ হ'বহিয়ে হ'ল আপোনালোকৰ নথিপত্ৰসমূহ যোগাৰ কৰক তো এইখিনিয়ে কথা আছিল আপোনালোকে শুনি লওক অহা 23 বা 24 তাৰিখৰ পৰা আমি ৰেজিষ্ট্ৰেচন খুলি দিম গতিকে আজি গুৱাহাটীৰ পৰা আমাৰ মুখ্য সচিব আৰু আমাৰ ছিনিয়ৰ অফিচাৰসকল আছিলে আৰু মই নতুন দিল্লীত আছিলোঁ আমি এখন ভিডিঅ' কনফাৰেন্সৰ যোগেদি মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰশীল অসম অভিযান যাৰ জৰিয়তে আমি ৰাজ্যখনৰ 2 লাখ যুৱকক আত্মসংস্থাপনৰ বাবে 2 লাখ টকা কৰি এটা তেওঁলোকক সহায় কৰাৰ যিটো এটা আমি আঁচনি বনাইছোঁ তাক আমি চূড়ান্ত ৰূপ দিয়াৰ বাবে আজিৰ ভিডিঅ' কনফাৰেন্সত আমি কথা বতৰা পাতিছিলোঁ আৰু আমি আঁচনিখন এক প্ৰকাৰ চূড়ান্ত কৰিছোঁ অহা 23 বা 24 তাৰিখৰ পৰা আমি ৰেজিষ্ট্ৰেচন খুলি দিম গতিকে যিটো লাষ্ট মিনিট আমাৰ যিবিলাক ইছ্যু আছিলে সেইখিনি আজি আমি ফাইনেলাইজ কৰিলোঁ এতিয়া আপোনালোকে শুনিলে নিজেই মুখ্যমন্ত্রী মহোদয়ে কেনেদৰে কোনখিনি কথা কলে আপোনালোকৰ 23 বা 24 তাৰিখৰ ভিতৰত সেইখিনি ৰেজিষ্ট্ৰেচন হ'ব চ' এতিয়া কথাটো হ'ল কোনসকলে কিমানকৈ পাব অৰ্থাৎ আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন লৈ পিনি আপোনালোকক সেই পইচাখিনি দিয়া হ'ব তো মাননীয় মুখ্যমন্ত্রী মহোদয় ছত্তীশগড় তেনেদৰে এখন মিটিঙত কিদৰে কোনখিনি কথা কৈছিলে আপোনালোকে ভালদৰে শুনক আৰু আপোনালোকৰ নথিপত্ৰসমূহ তেনেদৰে যোগাৰ কৰক যিহেতু আপোনালোকৰ কাগজ পত্ৰখিনিও লাগিব ডকুমেণ্টখিনিও অতি দৰকাৰী সেইখিনি লাগিব তো তেনেহ'লে পোনপ্ৰথমে আমি সেই ক্লিপটো শুনি লওঁ কেনেদৰে কোনখিনি কথা কৈছিলে কোনসকলক কিমানকৈ দিয়া হ'ব তো তাৰপাছত আমি নথিপত্ৰ কেনেখিনি দৰকাৰ হ'ব পাৰে বা কোনখিনি লাগিব পাৰে সেই বিষয়ে ভালদৰে আলোচনা কৰিম 23 তারিখ হমনে নয়া যোজনা কাজ স্টার্ট কর রা হু কি হামারা যে বেকার লোক হনকো পহলা সাল হাম যে পোস্ট গ্রেজুয়েট বেকার হনকো 5 লাখ রুপিয়া দূঙ্গা আর যে আইটিআই বগেরা পাস কিয়া হনকো 3 লাখ রুপিয়া দূঙ্গা আর উনকা যে থোড়া সা ও বিজনেস মে আগে বাড় জায়গা আগলে সাল উনকো হাম লোক ব্যাংক কা সাথ লিঙ্কেজ কর দেগা আর ব্যাংক কা যে ইন্টারেস্ট হে ও সরকার পে করেগা पहला जो 3 लाख और 5 लाख होगा वो तो सरकार डायरेक्टली दे देगा बैंक अकाउंट में उनका हम लोग दे दूंगा 1 महीना का ट्रेनिंग होगा 10,000 रुपया ट्रेनिंग का समय में मिलेगा और जब ट्रेनिंग हो जाएगा ट्रेनिंग समाप्त हो जाएगा उसका तुरंत बाद हम उनको उनका बैंक अकाउंट में पैसा दे दूंगा 3 लाख होगा 5 लाख होगा अगर आईटीआई पास है तो 3 लाख अगर आपने इंजीनियरिंग पास किया है तो 5 लाख और नॉर्मल युवा है तो 3 लाख जो नॉर्मल युवा है मैट्रिक पास भी हो सकता है मैट्रिक फेल भी हो सकता है চ' এতিয়া আপোনালোকে কথাখিনি ভালদৰে শুনিলে কোনসকলক যুৱক যুৱতীক কেনেদৰে দিয়া হ'ব যদি গ্ৰেজুৱেশ্যন কমপ্লিট হয় কিমান দিব আপোনালোকৰ হাই ছেকেণ্ডেৰী পাছ যদি কিমান দিব মেট্ৰিক পাছ হ'লে কিমানখিনি দিব আৰু আপোনালোকক এই টকাখিনি কি কাৰণে দিব আপোনালোকক নিজকে স্বাৱলম্বী হোৱাৰ উদ্দেশ্যে অৰ্থাৎ আপোনালোকক কিবা এটা ব্যৱসায় কৰিবৰ কাৰণে তো সেইখিনি আপোনালোকক এমহীয়া ট্ৰেইনিং এটা দিব আৰু ট্ৰেইনিংটোৰ সময়ত আপোনালোকক 10,000 টকাও দিয়া হ'ব বুলি তেনেদৰে কোৱা হৈছে তো সেইখিনি গমে পালে আপোনালোকক কোনসকলক কিমানকৈ দিব এতিয়া যিহেতু আপোনালোকে গম পাই আছে এইখিনি যেতিয়া ৰেজিষ্ট্ৰেচন হ'বলৈ গৈ আছে তো ডকুমেণ্টৰ কথা আহি পৰে কিয়নো আপোনালোকৰ ডকুমেণ্টৰ অবিহনে আপোনালোকে সেইখিনি ৰেজিষ্ট্ৰেচন কৰিব নোৱাৰিব যিহেতু ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যনৰ কথা আহি পৰিছে তো সেইবাবে যদি আপোনালোকে কোনোবাই আইটিআই কৰিছিলে ৰিচেণ্ট যদি আপোনালোকে প্ৰভিজনেল চাৰ্টিফিকেট আনি থৈছে তেনেহ'লে আপোনালোকে সেইখিনি আইটিআই যিখিনি যিসকলে কৰিছিলে তেওঁলোকৰ অৰিজিনেল চাৰ্টিফিকেট কেতিয়া আহিব বা কেতিয়ালৈ আহিব বা সেইখিনি পাছত আপোনালোকক দৰকাৰ হ'বও পাৰে পইচা পোৱা সময় তো এইখিনিয়ে কথা আছিলে আপোনালোকৰ ডিগ্ৰী যদি চাৰ্টিফিকেট কিবা এটা ভুল আছে তো সেইখিনি সুধৰণ অৰ্থাৎ আপোনালোকৰ এডুকেশ্যন চাৰ্টিফিকেটখিনি অৰ্থাৎ গোটেইখিনি ভালদৰে আপোনালোকে সেইখিনি যোগাৰ কৰি ৰাখক
তো আসলে এইখিনি কবলগা ভিডিওটো আপোনালোকে ভালদৰে শুনিলে কেতিয়া পয়সা দিব কোনসকলক কিমানকৈ দিব আৰু কেতিয়া পৰা ৰেজিষ্ট্ৰেশ্যন হ'ব সেইখিনি কথা ক'লে ইয়াৰ আগন্তুক দিনত যদি আপোনালোকক কিবা নতুন আপডেট আহে তেতিয়া মই ভিডিঅ'ৰ জৰিয়তে আপোনালোকলৈ আগবঢ়াবলৈ চেষ্টা কৰিম। চ' সেইবাবে মই ভিডিঅ'ৰ প্ৰথমতে কৈছিলোঁ যে আপোনালোকে যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে এনেধৰণৰ কিবা যদি আপডেট আহি থাকে আপোনালোকে আগতীয়াকৈ চাবলৈ পায়। তো সেইখিনি ক'ব লগা আছিলে আপোনালোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বেছি ধন্যবাদ। আৰু আপোনালোকে যেতিয়া ছাবস্ক্ৰাইব কৰি দিয়ে তেতিয়া মই নতুন নতুন ভিডিঅ' বনাবলৈ উৎসাহ পাওঁ বা প্ৰেৰণা পাওঁ, সেইবিলাক হৈছে আপোনালোকৰ মৰম। মৰমবিলাক কেতিয়াও পাহৰিব নোৱাৰোঁ, আপোনালোকৰ ওচৰত সদায় চিৰকৃতজ্ঞ হৈ ৰ'ম। তো এয়াই কথা আছিলে, আপডেট আহিলে মই নিশ্চয় আপোনালোকক আগতীয়াকৈ জনাবলৈ চেষ্টা কৰিম।